পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো দুটা দিন বাকী। এনে সময়ত আকাশ ৰঙীন কৰি তুলিবলৈ সাজু হৈছে থলুৱা আতচবাজী কাৰখানাসমূহ। নলবাৰী জিলাৰ বাহজানীৰ মা আইকন আতচবাজীয়ে দৈনিক তৈয়াৰ কৰি আছে আতচবাজী, ফুলজাৰী, বিভিন্ন প্ৰকাৰৰ শ্বট। জিলাখনৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো চাহিদা বৃদ্ধি পাইছে এই কাৰখানাত তৈয়াৰী বিভিন্ন প্ৰকাৰৰ আতচবাজীৰ। উল্লেখযোগ্য যে বংশানুক্ৰমিকভাৱে চলি আহিছে এই আতচবাজী কাৰখানাটো। ইফালে দীপাৱলীৰ বাবে এতিয়া দিনে নিশাই পুৰুষ মহিলাসকল ব্যস্ত হৈ পৰিছে আতচবাজী নিৰ্মাণত। পূৰ্বতেও এই কাৰখানাত তৈয়াৰ হোৱা লাডেন, বাহুবলী, ইউক্ৰেইন আদি নামৰ আতচবাজীৰ চাহিদা বৃদ্ধি পাইছিল। এইবাৰো একেদৰে ৰাজ্যৰ বজাৰত চাহিদা বৃদ্ধি পাইছে নলবাৰীৰ আতচবাজীৰ। আমাৰ এইবেলি আমাৰ কোনো নিৰ্ধাৰিত টাৰ্গেট নাথাকে বস্তুটো। আমাৰ যিহেতু আমাৰ দেৱালী যোৱাৰ পিছতে আমাৰ সেইটো হিচাপটো আহি যায়। আমাৰ এইবাৰ আছে আপোনাৰ কলগছ আছে, নেমপ্লেট আছে, গাজমা আছে, স্কাই শ্বট আছে, আকাশগোল্লা আছে। এইবাৰ দীপাৱলী একদম ৰমক জমক হৈ যাব সকলো সমগ্ৰ অসম আৰু লগতে ছিকিমলৈকে। চাহিদাটো যথেষ্ট চাহিদা, যিহেতু আমি মাজতে দুটা বছৰ আমি লকডাউনৰ কাৰণে বহুত হেৰি হৈ গৈছিলোঁ, কিন্তু লাহে লাহে আৰু সেই পুনৰ সেই পৰিৱেশটো ঘূৰি আহি আছে, আগৰ দৰে পৰিৱেশটো ঘূৰি আহি আছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।